Welcome to my another video. তো আজি আৰু এটা ভিডিও লৈ আপোনালোকৰ সন্মুখত আহিলো। এইটো ভিডিওত আমি আলোচনা কৰিম আয়ুষ্মান হেল্থ কাৰ্ড লৈ। আপোনালোকে কি আয়ুষ্মান হেল্থ কাৰ্ডৰ কাৰণে অনলাইনত আবেদন কৰিছে? যদি কৰা নাই তেনেহলে আপোনালোকৰ হাতত থকা মোবাইল ফোনটো দি এতিয়া এই ভিডিওটো চাই আবেদন কৰি লওক। কিয়নো চৰকাৰে দিছে সোণালী সুযোগ, এইটো সুযোগ কিন্তু আপোনালোকে সকলো সময়তে নাপায়। এতিয়া কিন্তু অনলাইনত আবেদন হৈ আছে। তো আপোনালোকক এটা ৰিকুৱেষ্ট কৰো, ভিডিওটো প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ এনেকৈ নতুন ভিডিও সকলোতকৈ আগত পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। বলক এতিয়া আমি ভিডিওটো আৰম্ভ কৰি চাইলো যে কেনেকৈ অনলাইনত এপ্লিকেশন কৰিব লাগিব। তো ইয়াৰ কাৰণে নেশ্যনেল হেল্থ অথৰিটিৰ ৱেবছাইটটো ওপেন কৰি স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব ৰেজিষ্ট্ৰেশ্যন ইয়োৰছেল্ফ। তো ৰেজিষ্ট্ৰেশ্যন ইয়োৰছেল্ফ যে লিখা আছে ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে প্ৰথমে মোবাইল নাম্বাৰ দিব লাগিব, তাৰপিছত আপোনালোকৰ আধাৰ কাৰ্ড নাম্বাৰ দি সাবমিট যে লিখা আছে ৰাইট সাইডে সাবমিট অপশনত ক্লিক কৰি দিব লাগিব। তো সাবমিট অপশনত ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব। ওপৰত লেফট সাইডে চাব পাৰিব আই হিয়াৰ বাই ডিক্লেয়াৰ ডেট যে লিখা আছে ইয়াতে ক্লিক কৰি দিব লাগিব। ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰত এটা OTP আহিব। OTPটো অহাৰ পিছত এণ্টাৰ OTP যে লিখা আছে এণ্টাৰ OTPৰ ঘৰত OTPটো বহাই তলত চাব পাৰিব ভ্যালিডেট লিখা আছে, ভ্যালিডেট অপশনত ক্লিক কৰি দিব লাগিব। তো ভ্যালিডেট অপশনত ক্লিক কৰাৰ লগে লগে পেজটো লোডিং হ'ব। লোডিং হোৱাৰ লগে লগে KYC হ্যাজ বিন সাকসেসফুলি ভেৰিফাইড বুলি লিখা আহিব। তাত অকেত ক্লিক কৰি দিলে পেজটো লোডিং হ'ব। তো লোডিং হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। ইয়াতে আধাৰ কাৰ্ডৰ লগত লিংক থকা সকলো ডিটেইলছ, আপোনাৰ ফটো, গোটেইখিনি তথ্য ইয়াতে চাব পাৰিব। তাৰপিছত স্ক্ৰল ডাউন কৰি তলত আহিলে কমিউনিকেশ্যন এড্ৰেছ ডিটেইলছ চাব পাৰিব। ইয়াতে প্লিজ চেক দ্য বক্স যে লিখা আছে ইয়াতে ক্লিক কৰি দিলেই অটোমেটিক ফিল আপ হৈ যাব। তাৰপিছত চাব পাৰিব এপ্লিকেশ্যন টাইপ। তো আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিলে এপ্লিকেশ্যন টাইপটো সিলেক্ট কৰি ল'ব লাগিব। এপ্লিকেশ্যন টাইপটো BIS 2.0 সিলেক্ট কৰি দিব। আপোনালোকে ৰোলটো সিলেক্ট কৰি ল'ব লাগিব। ৰোলটোত আপোনালোকে সেলফ ইউজাৰ যে লিখা আছে সেলফ ইউজাৰত ক্লিক কৰি ৰাইট সাইডে চাব পাৰিব ক্ৰিয়েটৰ এটা অপশন আছে। ক্ৰিয়েটৰ অপশনত ক্লিক কৰি দিয়াৰ লগে লগে পেজটো লোডিং হ'ব। লোডিং হোৱাৰ লগতে ইয়াতে আপোনালোকে লগইন আইডিটো পাই যাব। তো লগইন আইডিটো ইয়াৰ পৰা কপি কৰি ল'ব আৰু আপোনালোকৰ মোবাইলতো কিন্তু এটা SMS যাব। SMSতো আপোনালোকে লগইন আইডিটো পাই যাব। তো পোৱাৰ পিছত অকেত ক্লিক কৰি দিব। তো অকেত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। আপোনালোকে হোম পেজত গুচি আহিব। হোম পেজত গুচি আহিলে আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিলে চাব পাৰিব ডু ইউ KYC এণ্ড উইথ ফৰ এপ্ৰুভেল। তো ডু ইউ KYC যে লিখা আছে ইয়াতে ক্লিক কৰি দিব লাগিব। তো ইয়াতে ক্লিক কৰি দিয়াৰ পিছত কিন্তু পেজটো লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। এনেকুৱা ইণ্টাৰফেচ যেতিয়া আহিব স্ক্ৰল ডাউন কৰি তলত আহিলে চাব পাৰিব ইণ্টাৰিয়ৰ মোবাইল নাম্বাৰৰ এটা ঘৰ আছে। তো ইণ্টাৰিয়ৰ মোবাইল নাম্বাৰ যিটো ঘৰ এইটোত আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰ দি তলত চাব পাৰিব সাইন ইন লিখা আছে। তো সাইন ইনত ক্লিক কৰাৰ লগে লগে পেজটো লোডিং হ'ব। তো লোডিং হোৱাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ যে কি কৰিব লাগিব। ইয়াতে ভিডিওটো স্কিপ নকৰি চাই থাকক আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি তলত আহি ভেৰিফাই যে লিখা আছে ভেৰিফাই অপশনত ক্লিক কৰি দিব। তো ভেৰিফাই অপশনত ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইল নম্বৰত কিন্তু আৰু এটা OTP আহিব। OTPটো অহাৰ পিছত এণ্টাৰ OTPৰ ঘৰত বহাই তলত যে ভ্যালিডেট লিখা আছে ভ্যালিডেট অপশনত ক্লিক কৰি দিব। তো ভ্যালিডেট অপশনত ক্লিক কৰি দিয়াৰ লগে লগে ভেৰিফাই সাকসেসফুলি হৈ যাব। তাৰপিছত অকেত ক্লিক কৰি দিব। তো অকেত ক্লিক কৰাৰ পিছত পেজটো লোডিং হ'ব। লোডিং হোৱাৰ পিছত আপোনালোকৰ সন্মুখত আৰু এটা নতুন ইণ্টাৰফেচ আহিব। অহাৰ লগে লগে আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিব। ইয়াতে আপোনালোকে ওপৰত চাব পাৰিব আৰবান এণ্ড ৰুৰেলৰ দুটা অপশন আছে। ইয়াতে আপোনালোকে গ্ৰাম অঞ্চলৰ পৰা যদি এপ্লিকেশ্যন কৰি আছে সেই ক্ষেত্ৰত ৰুৰেল দিব আৰু চহৰ অঞ্চলৰ পৰা হ'লে আৰবান অপশনত ক্লিক কৰি দিব। কৰি দিয়াৰ পিছত তলৰ পৰা আপোনালোকে প্ৰথমে ষ্টেট সিলেক্ট কৰি ল'ব লাগিব। তো ষ্টেট অপশনত ক্লিক কৰি ইয়াৰ পৰা ষ্টেট সিলেক্ট কৰিব। তাৰপিছত ডিষ্ট্ৰিক্ট সিলেক্ট কৰি ল'ব লাগিব। তো ডিষ্ট্ৰিক্ট অপশনৰ পৰা ডিষ্ট্ৰিক্ট সিলেক্ট কৰি ল'ব। তাৰপিছত ব্লক সিলেক্ট কৰি ল'ব। ব্লক সিলেক্ট কৰাৰ পিছত ভিলেজটো সিলেক্ট কৰি দিলে অটোমেটিক আপোনালোকৰ ভিলেজৰ যিখিনি মানুহৰ আয়ুষ্মান কাৰ্ডৰ লিষ্টত নাম আছে সেইখিনি মানুহৰ নাম আহিব। অহাৰ পিছত আপোনালোকে স্ক্ৰল ৰাইট কৰিলে কাৰ্ড ষ্টেটাছ চাব পাৰিব। ইয়াতে কাৰ্ড নট মেড বুলি যদি লিখা থাকে ভিউ অপশনত ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰিব। আৰু এটা পদ্ধতি আপোনালোকক কৈ আছোঁ, ওপৰত যে সাৰ্চ বাৰ চাব পাৰিছে ইয়াতে আপোনালোকে নামটো লিখি সাৰ্চ কৰি দিলে আপোনালোকৰ নামটো ইয়াতে আহিব। অহাৰ পিছত আপোনালোকে ৰাইট সাইডে ভিউ অপশনত ক্লিক কৰি দিব।
ভিউ অপশনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত কিন্তু এনেকুৱা ইন্টাৰফেস আহিব অহাৰ পিছত ইয়াতে চাই আপোনালোকে তলত যে নেক্সট লিখা আছে নেক্সট অপশনত ক্লিক কৰি দিব লাগিব তো নেক্সট অপশনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব ইয়াতে লিখা চাব পাৰিব ইন্টাৰ ইউৰ ডিটেইলছ তো ইয়াতে প্ৰথমে আপোনালোকৰ নাম তাৰ পিছত গাৰ্ডিয়ান নেম তাৰ পিছত জেন্ডাৰ সিলেক্ট কৰি ল'ব লাগিব তো জেন্ডাৰ সিলেক্ট কৰাৰ পিছত ডিওবি যে লিখা আছে ইয়াতে ডেট অফ বাৰ্থ দি দিব তাৰ পিছত মোবাইল নাম্বাৰ দিব লাগিব তাৰ পিছত পিন কোড নাম্বাৰ তো পিন কোড নাম্বাৰৰ ঘৰত আপোনালোকে পিন কোড নাম্বাৰটো দি তলত চাব পাৰিব ইন্টাৰ আধাৰ ফৰ ভেৰিফিকেশ্যন ইয়াতে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো দি দিব আধাৰ কাৰ্ডৰ নাম্বাৰটো দিয়াৰ পিছত ইয়াতে লিখা চাব পাৰিব হাউ উড ইউ লাইক টু অথেন্টিকেট তে তলত কেইটামান অপশন আপোনালোকে চাব পাৰিব ইয়াতে আপোনালোকে ওটিপি যে লিখা আছে ওটিপি অপশনত ক্লিক কৰি গেট ওটিপিত ক্লিক কৰি দিলে আপোনালোকৰ মোবাইলত এটা ওটিপি আহিব ওটিপিটো অহাৰ পিছত ওটিপিৰ ঘৰত বহাই সাবমিট কৰি দিলে কিন্তু আপোনালোকৰ আয়ুষ্মান হেল্থ কাৰ্ডৰ কাৰণে অনলাইনতে এপ্লিকেশ্যন সাকসেসফুলি হৈ যাব তো ইয়াৰ পিছত আপোনালোকে ইয়াৰ পৰা আয়ুষ্মান কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব খুব সহজে নেক্সট ভিডিঅ'তে আপোনালোকক কৈ দিম যে আয়ুষ্মান কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব তো এতিয়া আমি চাই লওঁ যে আয়ুষ্মান হেল্থ কাৰ্ডৰ কাৰণে অফিচিয়েল ৱেবছাইটটো কেনেকৈ ওপেন কৰিম তো ইয়াৰ কাৰণে ক্ৰোম ব্ৰাউজাৰ ওপেন কৰি সাৰ্চ বাৰত সাৰ্চ কৰিব setupmjy.gov.in setupmjy.gov.in লিখি আপোনালোকে ক্ৰোম ব্ৰাউজাৰ সাৰ্চ কৰি দিব তো সাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইন্টাৰফেস আহিব নেশ্যনেল হেল্থ অথৰিটি ৱেবছাইট তো এইটো ৱেবছাইট আহিলে আপোনালোকে স্ক্ৰল ডাউন কৰি তলত আহিব অহাৰ লগে লগে আপোনালোকে ইয়াতে চাব পাৰিব ৰেজিষ্টাৰ ইয়োৰ সেলফ এণ্ড সাৰ্চ বেনিফিচিয়াৰী তো ইয়াতে ক্লিক কৰি মই যেনেকুৱাকৈ দেখুৱালো ঠিক তেনেকুৱাকৈ আপোনালোকে এপ্লিকেশ্যনটো কৰি ল'ব তো আজি ইমানেই ভিডিঅ'টো যদি ভাল লাগে লাইক কমেন্ট শেয়াৰ আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি মোৰ লগত